এটা প্ৰেমৰ নাল হাইপথেচিছ। ধোঁৱা আৰু ধূলিৰে ধূসৰ এটা উপত্যকা পাৰ হৈ তোমাৰ কাষত বহিছোঁ। এখন প্ৰাচীন দেৱালৰ দৰে তুমি পৃথক কৰিছা মোৰ অতীত আৰু বৰ্তমান, আন্ধাৰ আৰু পোহৰ। আৰু মই মাটিৰ দৰে সন্তৰ্পণে কৰিছোঁ আত্মসমৰ্পণ, কিয়নো দেৱালৰ ওচৰত আঁঠু লোৱাই মাটিৰ কাম। তুমি মোক পবিত্ৰ কৰিছা অবিৰাম, মচি দিছা অসহায় অতীত, আঁতৰাইছা যাত্ৰাৰ সুপ্ৰাচীন ভাগৰ, আৰু বুকুত বোৱাই দিছা এটা ফিনিক্স চৰাইৰ তেজ, শুকাই যোৱা এটা মৰাসুঁটিৰ দৰে যাৰ কৰুণ হেঁপাহবোৰ ৰৈ আছিল অতদিনে। তোমাক মিছা ক'ব নোৱাৰো, কৰিব নোৱাৰো সত্যৰ ৰপনা। কেঁচুৱা এটাৰ দৰে নিষ্পাপ বিশ্বাসেৰে সাৱটি ধৰা মোক, পুৰি পেলোৱা মোৰ সকলো পাপ, অসত্য, অহংকাৰ। চি দিয়া ওলি যোৱা উচুপনিৰ সকলো বান্ধোন, চেপি ৰখা পুৰাতন কান্দোন, আৰু চকুলোৰ উত্তাপেৰে পবিত্ৰ সময়। বহুতো শীতৰ পিছত নামি আহে এনে এটি বসন্ত, য'ত নিৰ্বাক নিস্পন্দ হয় সময়, য'ত ফুলি থাকে প্ৰেমৰ ফুল, সৰি থাকে সপোন বৰষুণ, জ্বলি থাকে প্ৰেমৰ অজস্ৰ লেণ্টাৰ্ণ আৰু জিকিমিকি অগণন তৰা, য'ত বাজি থাকে মন্দিৰৰ শংখ, গীৰ্জাৰ ঘণ্টা আৰু লোটাছ টেম্পলৰ প্ৰাৰ্থনা, য'ত জিকি যায় সঁচা প্ৰেম, য'ত তমসাৰ কাৰেং এৰি সিদ্ধাৰ্থৰ দৰে আমি সন্তৰ্পণে ওলাই আহোঁ নিজৰ পৰা আৰু বিলীন হওঁ প্ৰেম বুদ্ধত্বৰ নিৰ্বাণত। তেনে এক বসন্তৰ মই নাম থওঁ তুমি। ধন্যবাদ।